অসম বাকিলৈ মই মৰম যাছিলু অসমৰ এখন টান হৈ ৰচনা ৰছিলু মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলু অসমীয়া আমি সৌ জয় আই অসম হিৰে হ্যালো দোস্ত ওয়েলকাম ব্যাক টু মাই নিউ ভিডিও গাইস আজি মনটো বহুত ভাল লাগিছে কাৰণ কালে আজি প্ৰথম কলেজ যাম আজি কলেজত প্ৰথমটো দিন আজি সেইকাৰণে বহুত মনটো ভাল লাগি আছে আজি ৰাতিপুৱা বহুত সোনকালে উঠিলোঁ মানে সোনকালে মই 9 বজাত উঠোঁ আজি 5:30 উঠিছোঁ গাইস বহুত সোনকালে উঠিলোঁ মানে আজি তাৰপৰা এতিয়া আমি যাম কলেজলৈ তাৰপৰা কলেজত কি কি হয় ফাৰ্ষ্ট দিনটো আজি বহুত ভাল লাগিব বুলি ভাবিছোঁ কাৰণ কালে আজি ফাৰ্ষ্ট দিন ন আৰু প্ৰায়ভাগে আহিব বুলি ভাবিছোঁ কাৰণ কালে আজি ফাৰ্ষ্ট দিন এতিয়া কি কি হয় তাত লৈ আপোনালোকে দেখাম ভিডিঅ'টো লাষ্টলৈকে চাব আপোনালোকে আৰু মোৰ ভিডিঅ'টো ভাল লাগে যদি লাইক কৰিব ভিডিঅ' ভাল আছে পূৰা ভাল আছে মই চাইছোঁ ভিডিঅ'টো আপোনালোকে আকৌ লাইক কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব মানে ছাবস্ক্ৰাইব কৰিবলৈ এইকাৰণে কওঁ যে কাৰণ কালে মোৰ মানে ছাবস্ক্ৰাইব এটা বাঢ়িলে বহুত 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 বেছি মনটো ভাল লাগে কাৰণ কালে মোৰ যদি 1-2-3 সপ্তাহৰ মূৰত যদি এটা বাঢ়ে ছাবস্ক্ৰাইব বহুত বেছি মনটো ভাল লাগে আৰু ঘৰৰ মানুহখিনি দেখা যায় চ' মই অলপ হ'লেও মানে কোনোবা এজনে হ'লেও মোক ভাল পাইছে সেইকাৰণে ছাবস্ক্ৰাইব কৰিছে মোৰ চেনেলটো চ' আপুনিও সেইকাৰণে কৈ থাকক বহুত মনটো ভাল লাগে ছাবস্ক্ৰাইব কৰিলে কি মানে যোনে ছাবস্ক্ৰাইব কৰে মানে সেই মানুহজনক মানে ওচৰত পালে মই মানে কিয়ে কম আৰু মানে ইমানে ভাল লাগে ওচৰত পালে যেন যি কৰিব দিয়ে সেইটোৱে কৰিব যেন লাগে আৰু চ' সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি থাকক আৰু মোৰ চেনেলটোত কিছুমান ল'ৰাই বহুত মানে মোৰ লগৰকেইটাই বহুত হেল্প কৰিছে মোৰ চেনেলটো আগবঢ়াত যেনে তাৰ নামকেইটা হৈছে হেপী 1 নম্বৰত আছে হেপীয়ে মোক বহুত হেল্প কৰিছে তাৰপৰা আছে নয়ন জ্যোতি সিও মোক বহুত হেল্প কৰিছে আৰু প্ৰকাশ সেইটোতো ক'বই নালাগে প্ৰকাশ যাদৱ সৰু চেনেল সিহঁতে ৰীণামণি আছে ইফালে মানে সিহঁতে বহুত মোক হেল্প কৰিছে মোৰ চেনেলটোত তো বৰষুণো দি আছে আজি বৈ আছে গাত এতিয়া তাৰপৰা ভিডিঅ'টো আপোনালোকে চাওক আজি ভাল লাগিব প্ৰথম দিন আজি কি কি হয়গৈ কলেজতকৈ চ' মোৰ সেইখন মানে স্কুল ডে একচুৱেলি সেইখন কলেজ নহয় মানে হায়াৰ ছেকেণ্ডেৰী আছে ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ তাৰপৰা সেইকাৰণে স্কুল বৰ বেয়া লাগে আৰু মানে কলেজে কৈ দিছে সেইখিনি যি হয় দেখিব আপুনি গভৰ্ণমেণ্ট বয়েজখন চ' মই গভৰ্ণমেণ্ট বয়েজৰ ল'ৰাছোঁ বোলো ভিডিঅ'টো চাই থাকোঁ লাষ্ট গাইজ আজি ভিডিঅ'টোত দেখাই দিওঁ আমাৰ স্কুলখন মানে 1 তাৰিখে আছিলে সেই আগৰডোখৰ 1 তাৰিখৰ হয় আজি 11 তাৰিখ পালেহি চ' ভিডিঅ'টো আজি এদায় কৰিম বুলি ভাবিছোঁ সেই 11 তাৰিখৰ পৰাই আজি লগ লগাই কিনে স্কুলখন দেখাই দিছোঁ বলক আমাৰ স্কুলখন 360 এটা ঘূৰাই দিম আপোনালোকে চাই থাকক এইখন আমাৰ স্কুলখন এইখন আমাৰ স্কুলখন নামটো চাই লওক এতিয়া 360 আমি এফালে যাম তাৰপৰা এফালে 1 পাক ধৰিম অ'কে চ' আপোনাৰ দেখিছে স্কুলখন এখন আমাৰখন ঐ কইলে নাহা আকৌ ইও ভিডিঅ' বনাব এতিয়া চ' এইফালে যাম হয় মই অহালৈকে ৰখি দিছোঁ আমাৰ ইয়াত মোবাইল নিয়া এলাউ নাই চ' আজি কিবা কম্পিটিশ্যন পাতিছে সেইকাৰণে মোবাইলটো উলিয়াই কিনে বনাইছোঁ এতিয়া মানে এনেকৈ ছাৰহঁতে দেখিলে মোবাইলটো লৈ ল'ব পাৰে ৰিস্কো আছে সেইকাৰণে আজি যিহেতু কিবা কম্পিটিশ্যন আছে আৰ্ট আৰু এছে চ' সেইকাৰণে মোবাইলটো উলিয়াইছোঁ আজি টিফিনটো উঠনি দিলে এতিয়া সোমাবলৈ দিয়া নাই দিছে নে নাই এতিয়া গম পোৱা নাই এতিয়ালৈকে বেলো শুনা নাই চ' চ' এইফালে মই আহি পোৱা নাই আজি ফাৰ্ষ্ট চাওঁ নিতিল চাওঁ ঐ নিতিল আৰু দিয়া আকৌ এইখিনি এম ই স্কুল হয় অঁ হাই স্কুল হয়
এনে সব এমই স্কুল নহয় এখানে হাই স্কুল হয় শিক্ষক আমার টেন লোকে আছে আর হাই সেকেন্ডারি আছে সো এফালে এফালে রাস্তা আছে বোলা আমার স্কুল ভাত দিয়ে নাকি আহি দেখিলে যে সো একবার ঘুরি মেটা ইফালে গইও দেখাই আছো কি রুম হয় এটা গম পা নাই আগতো লাইব্রেরি নাকি এটা আমার টয়লেটটো এইটো বয়েজ এলিগা আছে বয়েজ টয়লেট সো এইফালে কি আছে গম নাই পোৱা এতিয়ালৈ এইটো ৰুম ইনে পৰি আছে জানো এইটো কি সো এইকেইটা এইটো এইকেইটা আমাৰ গেমাৰকেইটা ইয়াত আধা আছে আজি ইয়াত ক্লাছ হৈ আছে আমাৰ এইটো আমাৰ গেমাৰকেইটা ইয়াতো ক্লাছ হৈ আছে আমাৰ এতিয়ালৈকে মানে আজি ভাগ ভাগ আমাৰ অৰিজিনেল ক্লাছটো সেইফালে আছে তাত কম্পিটিশ্যন চলি আছে চ' সেইকাৰণে আজি আমাৰ ইয়াতে সোমাই এইটো আমাৰ চবচে টপাৰটো মানে 83 পাইছিল নেকি এইবিলাক চোৱা আকৌ চ' এইকেইটা আমাৰ গোটেই গেমাৰকেইটা আজি আমাৰ ৰুমটো ইয়াতে ক্লাছ হ'ল গোটেইকেইটা সো আগত দেখাই আছো সো ভিউটো চলিয়া লৈছে আকাশত আমাৰ ইয়াত ধান খেতি হয় চ' ইয়াত ধান কাটিলে আপোনালোকৰ ব্লগত দেখাই আছে এইফালে মোবাইলটো নিব নিদিয়ে বাৰু তেওঁ লৈ গৈছোঁ চ' আমাৰ মেইন ৰুমটো আছে এইফালে চ' ইয়াত কম্পিটিশ্যন হৈ আছে এতিয়া এইফালে গৈ দেখাই আছে চ' 360 হৈ গ'ল এক পাক আমি ঘূৰি দিলোঁ এতিয়া এইখনে আছিলে আমাৰ স্কুলখন এইফালে আমি পাৰ্টনাৰ পৰা ৰুমটো দেখাইছোঁ চ' এইটো আমাৰ হলটো এইটো পাৰ্টনাৰ কৰা হলটো ইয়াত পাৰ্টনাৰ কৰা হয় আৰু আমাৰ নিজৰ ৰুমটো আজিৰ পৰা চালিয়াকৈ সজাইছে সেইটো পাৰিলে দেখুৱাই দিম এতিয়ালৈকে এইটো কম্পিটিশ্যন চলি আছে তাত সেইকাৰণে এতিয়া যাব পৰা নাই চ' অলপ পাছত দেখাই আছোঁ যদি সম্ভৱ হয় দেখাবলৈ পোৱা যায় ছুটিটো নিদিলে দেখাই আছোঁ এতিয়া নিজৰ ৰুমত যাম তাৰপৰা আমাৰ লোকটো দেখাম এইটো আজি এনেকৈ বনাইছিলে আমাৰ ইয়াত আমাৰ স্কুলত এইটো আমাৰ ৰুমটো দেই একদম মানে ফাৰ্ষ্টে ৰুমটো বেচ গোৱা চবে ফুটবলত আছে বনাইছিলে চাওঁ দে চবে এনে বনাইছিলে আজি ইয়াত আৰ্ট কম্পিটিশ্যন আছিলে আৰু এছ এছ আছিলে সো গাইজ এনেকৈ বনাইছিলে আৰু এইটো আমাৰ ফাৰ্ষ্টে ৰুম